Hello everyone, মই ললিতাই মোৰ চেনেললৈ আপোনালোক স্বাগতম জনালো আৰু মোৰ চেনেললৈ আপোনালোকে সাবস্ক্রাইব কৰি থৈছে তেতিয়া থ্যাংক ইউ সো মাচ আৰু যদি নিউ হয় প্লিজ সাবস্ক্রাইব কৰি দিব কাহতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু অল নোটিফিকেশনটো প্ৰেছ কৰি থলে আহিবলগীয়া ভিডিঅবোৰ আগতীয়াকৈ আপোনালোকে পাই থাকিব আৰু সব কপি আহিব বুলি কৈছে হোৱাটছআপ নম্বৰ দিছে তেনেকে পঠিয়াই দিছোঁ এতিয়া চাওঁ ৰ'ব কিমান সময় লাগে Hello everyone, এই মাইনার ফটো দেখিলে 5 মিনিটতে হৈ গল আৰু অলপ কোনকালে হলৈ বুলি কৈছে তেখেতৰ ফোন আহিলে এই কাৰণে আজি নহ কালি তাইক লাগিব মই ওই দোকানখন চিনি নাপাও প্ৰথম আহিলো আৰু ভাল লাগিল আপুনি কাম কৰি দিলে আপোনাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব ও থ্যাংক ইউ কোৱা বাবে এইয়া পদিনাৰ চাটনি এইখিনি মই পদিনা লৈছো আৰু পটা পিছিম নহৰু অকণমান আদা দিলোঁ আৰু জলকীয়া দিলোঁ চাৰিটা যিহেতুকে মাইনে জলকীয়া খাই ভাল পায় আৰু লগত দিম নেমু অকণমান চেপি দিম পিছত এতিয়া মই এয়া পদিনাখিনি পটাত পুতি লওঁ তাৰপিছত মই আপোনালোকক দেখুৱাম এয়া দুখন এয়া চাটনি বনালোঁ এখন পদিনা আৰু এখন দাইল আৰু বুটৰ বটা এয়া বনালোঁ এইখিনি মই পিচি ল'লোঁ আৰু অকণমান মই পদিনাত নেমু দিম এতিয়া মোৰ হৈ গ'ল মাইনা আহিলে আমি একেলগে খাম এয়া কঁঠাল মই বইল কৰি ল'লোঁ আৰু যিহেতুকে কোমল কঁঠাল বেছি সময় বইল কৰিব নালাগে মই বন্ধ কৰি দিম আৰু লগত দিছোঁ অকণমান নিমখ আৰু হালধি এয়া মোৰ বইল হৈ গৈছে এতিয়া মই নমাই ৰাখিম আৰু পিছত মই দেখুৱাম এয়া মই এয়া কঁঠাল কাটি লৈছোঁ আৰু গৰম পানী সিজাই ল'লোঁ অলপ হালধি দিছিলোঁ আগতে এতিয়া মই দেখিছেনে মিঠাতেল দি আৰু পিঁয়াজ দিলোঁ দি জলকীয়া দুটা দিছোঁ দি মই ভাজি ল'লোঁ আৰু আগতেও মই দেখুৱাইছোঁ বাৰু আৰু এইখিনি মই এতিয়া জলকীয়া আদা নহৰু পেষ্ট মই দি দিলোঁ এতিয়া এনেকৈ লগালোঁ আৰু পিছত মই ছাগলীৰ মাংসৰ সৈতে মই বনাম কিন্তু সেই ছাগলী মাংসখিনি মই ৰেডি কৰি থৈ দিছোঁ অলৰেডি আৰু আগতেতো মই ৰেচিপি দিছোঁৱেই সেইকাৰণে মই পিছত সেইখিনি তাত লগ কৰি দিম আৰু আপোনালোকে চাব ভিডিঅ'টি এতিয়া মই ভালদৰে ভাজি লওঁ আৰু সোৱাদ অনুসৰি নিমখ জ্বলা এইবিলাক নিজৰ ইচ্ছা অনুসৰি দিলে হ'ল আৰু গৰম মছলা মই লাষ্টত ব্যৱহাৰ কৰিম আৰু চাই থাকক এইখিনি মই এতিয়া অলপ পানী দিলোঁ আৰু যিহেতুকে এনে কথাটো দেখিছে আপোনালোকে সিজিয়ে আছে আৰু অলপ কম পৰিমাণে মই সিজিব দিম এইখিনি কঁঠালৰ তৰকাৰী এতিয়া কঁঠালখিনি সিজি গৈছে সম্পূৰ্ণ আৰু মই ইয়াৰ ওপৰত আৰু ছাগলীৰ মাংসখিনি মই বনাই ৰাখিছিলোঁ আৰু এই বনোৱাখিনি মই ইয়াত ঢালি দিম পানী দিলোঁ খিনি মই মিক্স কৰি দিলোঁ আৰু গৰম মিট মছলা আপোনালোকে দিব মই দিয়া নাই বৰ্তমান মই এতিয়া দিম কাৰণ মোৰ মাংসটো দিয়াই আছে কম পৰিমাণে মই দি দিম আৰু লগত মই ব্যৱহাৰ কৰিছোঁ এয়া সৰু আৰু টমেটো চচ অলপ আছে মই তাক অকণমান দি দিম মই আধা চামুচ গৰম মছলা ব্যৱহাৰ কৰিছোঁ যিহেতুকে মোৰ মাংসত দিয়াই আছে হেল্ল' এভৰিৱান এয়া আহিলে আমাৰ ঘৰত এই বৰ্তমান আমি য'ত আছিলোঁ বৰপেটা ৰোডত তেওঁলোকে আহিছিলে চেন্নাইলৈ যাবলৈ প্লেনখন লেট হ'ল সেইকাৰণে এই সুযোগতে আমাৰ ঘৰলৈ আহিল আৰু মোক ফোন কৰিলে ময়ো ঘৰতে আছোঁ যিহেতুকে আহিব ক'লোঁ খুবেই ভাল লাগিল আৰু ইমান ভাল লাগিল লগ পাই আৰু যেন বৰপেটা ৰোডতে আছোঁ এইখিনি সময় তেনেকৈ মনটো মোৰ সেনেকুৱাই লাগিল আৰু একমাত্ৰ ভিগু আৰু আছে তাতে মনোৰঞ্জন দিয়া গীটাৰখন লৈ মাইনাৰ লগত গান গাই আছে আৰু মই এইখিনি আপোনালোকক দেখুৱাম
আৰু ভাল লাগিলে ক'ব আৰু তেনেদৰে এতিয়া আমি খানা খাওঁ খানাখিনি দেখুৱাই দিম ঠিক আছে তেনেহলে আজিলৈ আহিছোঁ বাই বাই সকলোৱে ভিডিঅ'টো চাই কেনে পালে জনাব।